কি হ'ল যদিনা জীয়েক কি হ'ল তাই বহুত ভাল ছোৱালী আকৌ কমে ভালক ভাল বুলি নকয় তাক ভাল বুলি কম তোক ভাল বুলি কম নেকি পঢ়াৰ শুনাই কিমান আগ্ৰহ হোৱা আকৌ আমাৰ এইবোৰ কপাল নাই আমি এইবোৰ সাধিয়ে অহা নাই মোৰ কপালতো থাকিব নাই আমাৰ কপাল বেয়া কপাল ফুটা কি হ'ল যদিনা জীয়েক কি হ'ল হে পলাই গ'ল কলে মই মানিমে আৰু আজি বোলা এক এপ্ৰিল মাছকেইটাও নাজানো কি মাছ চলি আছে আগষ্ট চলি আছে সঁচাকে কৈছে নেকি বাৰু মোৰ খপত খালি যায় কালে গ'ল নো ভাল ল'ৰা চাগে চাকৰি বাকৰি কৰে এতিয়া ওলাল নে মাষ্টৰটোলৈকে পলাই গ'ল টিউচন সেইটো চৰকাৰী চাকৰি পোৱা মাষ্টৰ আকৌ এইবাৰ তাত পাইছে মই জানো নহয় যাওক কি হ'ল লাজফালে গ'ল লাজপাতে পলাই গ'ল বুলিয়েনো তাই বেয়া হৈ যাবনে স্বভাৱে চৰিত্ৰ কি বেয়া চলি আৰু এতিয়া জ্বলে গৈছে মাষ্টৰ চাকৰি কৰা হৈছে কিবা পৰিস্থিতিত পৰিলে কাৰণে গ'ল চাগে সেইটো কাৰণে বেয়া হৈ নাযায় নহয় আমাৰ কিবা এটা শিকি বিদায় পা কি কলি সেইবুলি কি তোক মই পলাই যাবলৈ দিছো নেকি কাণতলীয়া চৰত বিয়া দেখি যাবি মাৰক কৈ দিছো মই কি কলি মাৰে পলাইহে আহিছিল পলাই অহাৰ পিছতো বিয়াখন পাতি দিছে নহয় ইয়াক সেইখন বিয়াই দেখিবি আকৌ এই আমাক সেইবোৰ বাদ দে তই যে আজি ৰাতিপুৱা পা বৰ যে পালিছ মনে মানে মইতো গম পাওঁ যিজনী ছোৱালী ৰাতিপুৱা পৰা খাওঁ খোৱা পা উঠা পা চাহ দে ভাত দে ৰুটি ভাজি দে মেগী আনি পেলাই দিব সেই বনাই দে কিমান কৈ থাক আৰু আজি যে সোমবাৰ কাৰণে তই ৰাতিপুৱা পানী অকণ খালি বাপে কালি চপা চিঙি আনা মধুৰিআমকেইটা এনেই তই পৰি থাকিলেও নাখাওঁ আজি তই সেয়াও কাটি খাইছ তাৰপৰা তই মন্দিৰলৈ গৈছ বা মন্দিৰলৈ গৈছ যা মোক ক'বলগীয়া নাই কিন্তু তই বৰটো কাৰ কাৰণে পালিছ নহয় দে তোৰ পেটৰ বিষে মাৰে কৰিলে আজি ভা দেখুৱাও তই কথা কবলৈ আহিছ কচোন কচোন কাৰ কাৰণে পাৰিছ আমাৰো তেনেকুৱা চৰকাৰী চাকৰিয়াল কোনোবা যোৱা এটা আছে নেকি কপালত নিজৰ কাৰণে তই নাপাল নাই নাপাল তই যোৱা বছৰো নাই পালা এই বছৰে পালি কি কৈছ বাপেৰক কম নকওঁ তোৰ মোৰ চিক্ৰেট কথা বাপেৰক মই কিয় কম ক'ত চিনাকি হলি ইনষ্টাগ্ৰামৰ পৰা কিমান দিন এবছৰ বেছি হ'ল যোৱা বছৰ নাছিল চাগে কোনো নাছিল তেতিয়া ন এতিয়া বা কিয় আহিলে মনে মিলিছে শুনিছে কি কৈছে ছোৱালীয়ে আমাক মাক বাপেকৰ কাৰণে কোনোদিন তাই বৰ্ত পালি পোৱা নাই এতিয়া তাই কয় এবছৰ নোহোৱা ল'ৰা এটাৰ কাৰণে বৰ্ত পালি এতিয়াই মই মাংস আনি আজিৰ পৰা তই যদি মাংস নাখাৱ তই আজিৰ পৰা মই মাংস ভাত খাবই নাপাওঁ মাৰে কেনেকুৱা জানো নহয় গতিকে এতিয়া তই মই